নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছোঁ। মই পাৰ্থ বৰা। 2021ৰ জনগণনা এতিয়ালৈকে কিয় অনুষ্ঠিত কৰা নাই? 2021ত হ'বলগীয়া আছিলে ডিকেডেল চেঞ্চাছ, অৰ্থাৎ প্ৰতি 10 বছৰৰ মূৰে মূৰে যিটো জনগণনা কৰা হয় 2021ত হ'বলগীয়া আছিলে, কিন্তু নহ'ল কোভিড সৃষ্ট পৰিৱেশৰ কাৰণে। 2023ত সেই জনগণনা কিয় কৰা নহ'ল বা 24ত কিয় কৰা নহ'ল, প্ৰাসংগিক প্ৰশ্ন। তাৰ সমান্তৰালকৈ আনটো প্ৰাসংগিক প্ৰশ্ন, বিজেপিয়ে এতিয়ালৈকে জনগণনা কৰা নাই, কাৰণ জনগণনা নকৰি বিজেপিয়ে 2029ৰ বৈতৰণি পাৰ হ'বলৈ চেষ্টা কৰিছে নেকি? অতি প্ৰাসংগিক প্ৰশ্ন, কিয় চেষ্টা কৰিছে তাৰে বিশ্লেষণ আমি আগবঢ়াম। কিছু কথা আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰিম। প্ৰতি 10 বছৰৰ মূৰে মূৰে জনগণনা হয়, কিন্তু ভাৰতবৰ্ষৰ বৰ্তমান জনসংখ্যা কিমান আমি নাজানো, কাৰণ শেষৰটো জনগণনা হৈছিলে, চেঞ্চাছ হৈছিল 2011 চনত। তাৰপিছত কিন্তু এতিয়ালৈকে চেঞ্চাছ হোৱা নাই, গতিকে শেহতীয়া যিটো ফিগাৰ, সেই ফিগাৰ আমাৰ হাতত নাই। বিভিন্ন সময়ত ভাৰতৰ জনসংখ্যাই চীনক পিছ পেলালে বুলি কোৱা হয়, কিন্তু তাৰ আনুষ্ঠানিক পৰিসংখ্যা, সেই কথাৰ যুক্তি আগবঢ়াবলৈ, প্ৰমাণ কৰিবলৈ আনুষ্ঠানিক পৰিসংখ্যা আমাৰ হাতত নাই, জনগণনা হোৱাই নাই। এতিয়া প্ৰশ্নটো, যিটো প্ৰশ্ন উত্থাপন কৰিছিলোঁ, কেনেকৈ জনগণনা বিলম্ব কৰি কেনেকৈ বিজেপিয়ে 2029ৰ বৈতৰণি পাৰ হ'বলৈ চেষ্টা কৰিছে, বিজেপিৰ দীঘলীয়া এই পৰিকল্পনা বা এই কৌশল বিজেপিৰ দীঘলীয়া পৰিকল্পনাৰ এক অংশ বিশেষ নেকি? কংগ্ৰেছে বিভিন্ন সময়ত কৈ আছে বিজেপিয়ে কেন্দ্ৰীয় চৰকাৰ, বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰখনে জনগণনা নকৰাৰ ফলত প্ৰায় 20 কোটি লোকে যি বিনামূলীয়া চাউল পায় ফুড ছিকিউৰিটি এক্টৰ অধীনত, বা বিনামূলীয়া অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী পায়, সেই সামগ্ৰীৰ পৰা বঞ্চিত হৈছে 20 কোটি মানুহে, কাৰণ জনগণনা হোৱা নাই। সেই 20 কোটি লোক বিলো পভাৰ্টি লাইনৰ তলত অন্তৰ্ভুক্ত হোৱা নাই, তেওঁলোকৰ তালিকাত নাম অহা নাই, যাৰ কাৰণে তেওঁলোকে অত্যাৱশ্যকীয় সেই সামগ্ৰীসমূহ পোৱা নাই। যি কি নহওক, কিয়, সেই প্ৰশ্নটোৰ উত্তৰ দিবলৈ আমি হোৱাইট বোৰ্ডলৈ যাব বিচাৰিম এই মুহূৰ্তত। হোৱাইট বোৰ্ডলৈ গৈছোঁ প্ৰিয় দৰ্শক। জনগণনা হৈছে চেঞ্চাছ, চেঞ্চাছ আপোনালোক সকলোৱে জানে, 1881 বা তাৰ আগৰে পৰা প্ৰতি 10 বছৰৰ মূৰে মূৰে চেঞ্চাছ ভাৰতবৰ্ষত অনুষ্ঠিত হৈ আছে। 1931 চনত ব্ৰিটিছে শেষৰটো চেঞ্চাছ কৰিছিল, 1941 চনত নকৰিলে, দ্বিতীয় বিশ্বযুদ্ধৰে সৃষ্টি কৰা পৰিৱেশৰ কাৰণে। 1931 চনত ব্ৰিটিছে প্ৰথমটো জাতিগত জনগণনা কৰিছিল, আৰু যেতিয়া 1990 চনত OBCসকলক সংৰক্ষণৰ ব্যৱস্থা কৰি দিয়া হৈছিল, তেওঁলোকৰ পৰিসংখ্যাটো আছিল 1931 চনৰ। গতিকে জাতিগত জনগণনাৰ প্ৰয়োজনীয়তা আছে বুলি বিভিন্নজনে ক'ব খোজে, কিন্তু পুনৰ মই মূল বিষয়টোলৈ আহোঁ। মূল বিষয়টোলৈ আহিবলৈ আমি সমষ্টি পুনৰ নিৰ্ধাৰণৰ কিছু কথা ক'ব লাগিব। অসমত 2002 চনত সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল, কাৰণ অসমত 2008 চনত সমষ্টি পুনৰ নিৰ্ধাৰণ নহ'ল, ই এক অন্য বিষয়। কিন্তু সৰ্বভাৰতীয় পৰ্যায়ত সমষ্টি পুনৰ নিৰ্ধাৰণ, অৰ্থাৎ প্ৰতিটো লোকসভা, প্ৰতিখন ৰাজ্যৰ প্ৰতিটো লোকসভা, প্ৰতিখন ৰাজ্যৰ প্ৰতিটো বিধানসভাৰ সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব 2026ৰ পিছত। 2026লৈকে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'লেও সমষ্টিসমূহৰ সংখ্যা বৃদ্ধি কৰিব নোৱাৰিব। উদাহৰণস্বৰূপে যদি দিল্লীত 7টা সমষ্টি আছে, সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰি 2026ৰ আগত দিল্লীত 7টাৰ পৰা 8টা আমি কৰি দিব নোৱাৰোঁ। সংবিধানৰ 84 সংখ্যক 84th Amendment, 84 সংখ্যক সংশোধনী ঘটাই এনেধৰণৰ আইন প্ৰণয়ন কৰি থোৱা হৈছে বাজপেয়ীৰ সময়ত, ফ্ৰীজ কৰি থোৱা হৈছে বিশেষকৈ লোকসভাৰ আসনসমূহক বা বিধানসভাৰ আসনসমূহক। 84th Amendment, 84 সংখ্যক এমেণ্ডমেণ্ট, যিসকল সমাজ বিজ্ঞানৰ ছাত্ৰ তেওঁলোকে জানিব, বা যিসকলে UPSC UPSCৰ প্ৰশিক্ষণ লৈ আছে, পৰীক্ষাৰ কোচিং কৰি আছে, তেওঁলোকেও জানিব, বা তেওঁলোকৰ কাৰণে এইটো এটা গুৰুত্বপূৰ্ণ বিষয়। 84th Amendmentত আৰু এটা কথা উল্লেখ আছে, 84th Amendmentত কোৱা হৈছে 2026ৰ পিছত যিটো চেঞ্চাছ হ'ব, 2026ৰ পিছত মন কৰিব, যিটো চেঞ্চাছ হ'ব, সেই চেঞ্চাছৰ ভিত্তিত পৰৱৰ্তী 2026ৰ পিছৰ যিটো সমষ্টিৰ পুনৰ নিৰ্ধাৰণ, সেই সমষ্টিৰ পুনৰ নিৰ্ধাৰণটো অনুষ্ঠিত কৰিব পৰা যাব, সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰা যাব। শেষৰটো সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিল 1973 চনত, আৰু এই 1973 চনৰ সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ ভিত্তি আছিলে 1971 চনৰ জনগণনা। 1971 চনৰ জনগণনাৰ ভিত্তিত 1973 চনত শেষৰটো সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰি আমাৰ লোকসভাত 543খন আসন নিৰ্ধাৰিত কৰা হৈছিল। 1951 চনৰ পৰা প্ৰতি 10 বছৰৰ মূৰে মূৰে, যিহেতু 1951 চনত স্বাধীন ভাৰতৰ প্ৰথমটো চেঞ্চাছ হৈছিলে, তাৰপিছত প্ৰথমটো সমষ্টিৰ পুনৰ নিৰ্ধাৰণ, তাৰপিছত 61 চনত দ্বিতীয়টো চেঞ্চাছ, দ্বিতীয়টো সমষ্টিৰ পুনৰ নিৰ্ধাৰণ, আৰু 71 চনত তৃতীয়টো চেঞ্চাছ, 73 চনত তৃতীয়টো সমষ্টিৰ পুনৰ নিৰ্ধাৰণ, তাৰপিছৰ পৰা কিন্তু সমষ্টিৰ পুনৰ নিৰ্ধাৰণ, সমষ্টিৰ সংখ্যা বঢ়াকৈ হোৱা নাই।
যিটো শেষৰটো সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ল দুহেজাৰ আঠ চনত যিটো শেষৰটো সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ল সেই সমষ্টিৰ পুনৰ নিৰ্ধাৰণত কিন্তু সমষ্টিৰ সংখ্যা নাবাঢ়িল কিয় নাবাঢ়িল এই মন কৰিব 84th এমেণ্ডমেণ্টৰ কাৰণে ফ্ৰীজ কৰি থোৱা হৈছিলে কৈ কৈ ফ্ৰীজ কৰি 2026লৈকে ফ্ৰীজ কৰি থোৱা হৈছিল 2026লৈকে সমষ্টিৰ কোনো সংখ্যা বৃদ্ধি কৰিব নোৱাৰাৰ এক নিয়ম প্ৰণয়ন কৰা হৈছিলে সেইকাৰণে কুলদীপ সিং কমিটিৰ পৰামৰ্শমতে যিটো সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ল 2008 চনত তেতিয়া সমষ্টিৰ সংখ্যা বঢ়া নাছিলে 2008ত কিন্তু অসমত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ নোহোৱাৰ কাৰণে 2023ত অসমত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ল গতিকে এই এই এইখিনিলৈকে সকলো স্পষ্ট হৈ পৰিছে এইখিনিলৈকে আমি বুজি পালোঁ যে পিছৰটো পদক্ষেপলৈ যাওঁ এতিয়া বিজেপিয়ে বিলম্ব কৰি আছে অভিযোগ উত্থাপন হৈছে বিজেপিয়ে 2021ৰ যিটো চেঞ্চাছ ডেলিবাৰেটলি ডিলে কৰি আছে মই ডিলে শব্দটো ইয়াত লিখি দিছোঁ ডেলিবাৰেটলি বিলম্ব কৰি আছে ইয়াৰ এক অন্যতম উদ্দেশ্য হ'ব পাৰে তেওঁলোকে দেৰি কৰি কৰি বিলম্ব কৰি কৰি তেওঁলোকে বিলম্ব কৰি কৰি এই চেঞ্চাছটো যিটো চেঞ্চাছ 2021ৰ আগত হ'ব লাগিছিল 2021ত হ'ব লাগিছিল সেই চেঞ্চাছটো 2026ত কৰাৰ পৰিকল্পনা কৰিছে 2026ত কৰাৰ পৰিকল্পনা এইকাৰণেই কৰিব পাৰে 2026ৰ পিছত আফটাৰ 2026 যদি তেওঁলোকে চেঞ্চাছটো কৰে সেই চেঞ্চাছটোৰ ভিত্তিত 2026ৰ পিছত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ অৰ্থাৎ ডি লিমিটেশ্যন কৰিব পৰা যাব মই ডি বুলি লিখিলোঁ ডি লিমিটেশ্যন মই পুনৰ কওঁ 2021ৰ চেঞ্চাছটো দেৰি কৰি কৰি তেওঁলোকে যদি 2026ৰ পিছত কৰে তেতিয়া 2026ৰ পিছত কৰা চেঞ্চাছটোৰ ভিত্তিত তেওঁলোকে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰিব পাৰিব কাৰণ 84 সংখ্যক সাংবিধানিক সংশোধনী আইনৰ যোগেদি সেই নিয়ম কৰি থোৱা হৈছে নিয়মটো হৈছে 2026ৰ পিছত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব অৰ্থাৎ সমষ্টিৰ সংখ্যা বাঢ়িব আৰু সেই সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ ভেটিটো হ'ব 2026ৰ পিছৰ জনগণনা যদিহে 2026ৰ আগতেই জনগণনা হৈ যায় তেতিয়া কি হ'ব 2026ৰ আগতে যদি জনগণনা হৈ যায় তেতিয়া 2026ৰ পিছত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰিবলৈ 2031লৈ অপেক্ষা কৰিব লাগিব যিখন কেন্দ্ৰীয় চৰকাৰ থাকে সেই কেন্দ্ৰীয় চৰকাৰখনে কাৰণ 2026ৰ আগতে জনগণনা হ'লে তাৰ পিছৰটো জনগণনা 2031ত হ'ব 2031ৰ জনগণনাৰ ভিত্তিত তেতিয়া সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰিব লাগিব 2026 পাৰ হোৱাৰ পিছতে ডিফ্ৰিজ হৈ যাব সমষ্টিৰ সংখ্যা বঢ়াব পৰা যাব কিন্তু জনগণনাৰ কাৰণে 2031লৈকে ৰখিব লাগিব কাৰণ জনগণনাৰ ভিত্তিতহে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হয় আৰু সংবিধানৰ 81 সংখ্যক অনুচ্ছেদে স্পষ্ট কৰি থৈছে ডিলিমিটেশ্যন অৰ্থাৎ সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ উদ্দেশ্য হৈছে জনসংখ্যাৰ সমানুপাতিক সংসদৰ মজিয়াত প্ৰতিনিধি থাকে অৰ্থাৎ প্ৰতিটো সমষ্টিৰ জনসংখ্যা সমান হওক যদি ধুবুৰী সমষ্টিৰ জনসংখ্যা 10 লাখ বা 15 লাখ গুৱাহাটী সমষ্টিৰ জনসংখ্যাও 15 লাখ হোৱাটো উচিত আৰু সেইকাৰণে ডিলিমিটেশ্যন কৰা হয় প্লাছ মাইনাছ 5% 5% ইফাল সিফাল হ'ব পাৰে কিন্তু বাই এণ্ড লাৰ্জ প্ৰতিটো সমষ্টিৰ জনসংখ্যা যাতে সমান হয় তাৰ কাৰণে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰা হয় সংবিধানৰ 81 সংখ্যক অনুচ্ছেদে স্পষ্ট কৰি থৈছে কিন্তু অসমত যি 2023 চনত নিৰ্বাচন আয়োগে জনগণনা কৰিলে নিৰ্বাচন আয়োগক জনগণনা কৰাৰ এক্তিয়াৰ কেৱল অসমৰ বেলিকা 2023 চনৰ ডিলিমিটেশ্যন প্ৰক্ৰিয়াটোত দিয়া হৈছিল ইয়াৰ বাদে জনগণনা ক্ষমা কৰিব ডিলিমিটেশ্যনৰ কথা কৈছোঁ 2023 চনৰ যি অসমত ডিলিমিটেশ্যন কৰা হ'ল সেই ডিলিমিটেশ্যন নিৰ্বাচন আয়োগে কৰিলে কিন্তু ইয়াৰ বাদে সেই ডিলিমিটেশ্যন এখন এজনীয়া কমিটিৰ জাজেহে কৰাৰ নিয়ম আছে 2023 চনত কিন্তু অসমত সেই সংবিধানৰ অনুচ্ছেদ 81 মানা নহ'ল কাৰণ মন কৰিব ডিলিমিটেশ্যনৰ 2023 চনৰ ডিলিমিটেশ্যনত ধুবুৰীৰ জনসংখ্যা বা ধুবুৰীৰ ভোটাৰৰ সংখ্যা হ'লগৈ 27 লাখ তাৰ বিপৰীতে ডিফুৰ ভোটাৰৰ সংখ্যা মই ডিফু বুলি লিখিলোঁ ডিফু ভোটাৰৰ সংখ্যা হ'লগৈ 8 লাখ 8ৰ পৰা 10 লাখ গতিকে এই তফাত থাকি গ'ল ডিলিমিটেশ্যনৰ কিন্তু উদ্দেশ্য এয়া নহয় ডিলিমিটেশ্যনৰ উদ্দেশ্য ডিফুটো 15 লাখ হওক বা ধুবুৰীটো 15 লাখ হওক অৰ্থাৎ জনসংখ্যাৰ সমানুপাতে প্ৰতিনিধি সদনৰ মজিয়াত থাকক সেয়া বাৰু যি কি নহওক আমি পুনৰ মূল প্ৰসংগটোলৈ আহোঁ যদিহে 2026 চনৰ পূৰ্বে জনগণনা হৈ যায় তেতিয়া 2031ত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰিব লাগিব শাসক দলটোৱে আৰু যদি 2026ৰ পিছত জনগণনা হয় তেতিয়া 2029ৰ নিৰ্বাচনৰ পূৰ্বেই তেওঁলোকে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰিব পাৰিব এতিয়া বিজেপিয়ে 2029ৰ নিৰ্বাচনৰ পূৰ্বেই সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কিয় কৰিব বিচাৰি আছে
কারণ সমষ্টির পুনর্নির্ধারণের উদ্দেশ্যটো হৈছে জনসংখ্যার সমানুপাতিক সদনের মজিয়াত প্রতিনিধি উলিয়াই লৈ আহা, নির্বাচিত প্রতিনিধি উলিয়াই লৈ আহা। আর যদিহে সেইটোৱেই উদ্দেশ্য হয় তেতিয়া উত্তর ভারতের জনসংখ্যা যেহেতু অধিক ইউপি বা বিহারত, উত্তর ভারতত এমপির আসন বৃদ্ধি হব, কারণ জনসংখ্যা অধিক। ইয়ার বিপরীতে কেরালা তামিলনাডু আদিত যেহেতু জনসংখ্যা কম, ইয়াত এমপির সংখ্যা কমি যাব। আর বিজেপি যেহেতু উত্তর ভারতত নর্থ ইন্ডিয়া, মই এনআই বলে লিখিল, নর্থ ইন্ডিয়াত শক্তিশালী, আর নর্থ ইন্ডিয়াত যদি সংখ্যা বাড়ে, সদস্যর সংখ্যা বাড়ে, উত্তর প্রদেশত এটি 80 আছে, 80 গৈ যদিহে যি এক আনুমানিক পরিসংখ্যা বর্তমানের জনসংখ্যার 1,40,00,000, সেই জনসংখ্যা অনুসরি এতিয়া যদি ডিলিমিটেশন করা হয়, তেতিয়া উত্তর প্রদেশত প্রায় 140 জন সাংসদ উত্তর প্রদেশের পর আহিব, বিহারতো সাংসদের সংখ্যা বাড়ব। আর বিজেপি যেহেতু নর্থ ইন্ডিয়াত শক্তিশালী, শক্তিশালী গতিকে বিহার, উত্তর প্রদেশ আদির সাংসদ সদস্যরে বিজেপিয়ে 2029 অনায়াসে সরকার গঠন করব বলে বিজেপিয়ে ভাবিছে। ইয়ার বিপরীতে কেরালাত এতিয়া 20 জন সদস্য, সমষ্টির পুনর্নির্ধারণ আজির জনসংখ্যার আধারত যদি করা হয়, প্রজেক্টেড জনসংখ্যার আধারত যদি করা হয়, কেরালাত খুব বেশি, বর্তমান 20 জন সাংসদ, খুব বেশি সাংসদের সংখ্যা নাবাড়ে, তামিলনাড়ুর সাংসদের সংখ্যা নাবাড়ে। কারণটো হৈছে জনসংখ্যা বৃদ্ধি বা ফেমিলি প্ল্যানিং কেরালা তামিলনাডু আদিত ভালকৈ হৈছে, অবাধে জনসংখ্যা বৃদ্ধি হোৱা নাই। ইয়াৰ বিপৰীতে উত্তৰ ভাৰতৰ চহৰ ৰাজ্যসমূহত অবাধে জনসংখ্যা বৃদ্ধি হৈছে। আৰু সমষ্টিৰ পুনৰনিৰ্ধাৰণ ফ্ৰীজ কৰাৰ কাৰণটো এইটোৱেই আছিলে যাতে প্ৰতিখন ৰাজ্যই জনসংখ্যা বৃদ্ধি নিয়ন্ত্ৰণ কৰে, প্ৰতিখন ৰাজ্যৰ জনসংখ্যা বৃদ্ধি নিয়ন্ত্ৰণ হওক, আৰু নিয়ন্ত্ৰণ হোৱাৰ পিছত প্ৰতিখন ৰাজ্যৰ সমষ্টিৰ প্ৰথমতে জনগণনা হওক আৰু তাৰ পিছত সমষ্টিৰ পুনৰনিৰ্ধাৰণ হওক। কিন্তু এই প্ৰসংগটো আন এটা বিষয় সোমাই আছে, বিজেপিয়ে 2026ৰ পিছত জনগণনা কৰি তাৰ পিছত সমষ্টি পুনৰনিৰ্ধাৰণ কৰিব বিচাৰিছে, অৰ্থাৎ 2029ৰ পূৰ্বে সমষ্টি পুনৰনিৰ্ধাৰণ কৰিব বিচাৰিছে যাতে 2029 চনত তেওঁলোকে চৰকাৰ গঠন কৰিব পাৰে। কিন্তু ইয়াত আৰু এটা বিষয় আছে, আনটো বিষয় হৈছে মহিলা নাৰী সংৰক্ষণ বা উইমেন ৰিজাৰ্ভেশ্যনৰ যিখন বিল পাছ কৰা হ'ল সদনৰ মজিয়াত, সংসদৰ, মই যদি ভুল কৰা নাই, 104 সংখ্যক সংবিধানৰ সংশোধন সদনের মজিয়াত এই বিলখন পাশ করা হল। এই বিলখনের যোগেদি 33% লোকসভার মজিয়াত আসন নারীর কারণে, মহিলার কারণে সংরক্ষণ করে থাকা হল। আর এই সংশোধনী বিধেয়ক আইনখনতো উল্লেখ আছে, এই যে 33% সংরক্ষণ, সেই সংরক্ষণ প্রযোজ্য হব 2023ৰ পিছর যেটো সেনসাস, সেই সেনসাসর পিছর যেটো ডিলিমিটেশন, সেই ডিলিমিটেশনের ভিত্তিত, ডিলিমিট বলে মই লিখিলো, অর্থাৎ যদিহে 2026ৰ পিছত সেনসাস হয় আর 2029ৰ আগত ডিলিমিটেশন হৈ যায়, তেতিয়া কিন্তু 33% যি আসনৰ সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে সংবিধানৰ 104 সংখ্যক সংশোধনী ঘটাই, এই সংশোধনীর যে নিয়ম, সেই নিয়ম 2029ৰ আগতেই প্রযোজ্য করব লাগিব। আর যদিহে বিরোধীয় হেঁচা প্রয়োগ করে ডিলিমিটেশন 2029ৰ পিছত হব করবর কারণে দাবি উত্থাপন করে, তেতিয়া এটা প্রশ্ন উত্থাপন হয়, মহিলার সংরক্ষণের যে আইন, সেই আইনখন রূপায়ণ করার দিশত কিছু বিলম্ব হব নেকি? এই প্রশ্নটা প্রাসঙ্গিক প্রশ্ন, কিন্তু তাত একটা উত্তর আছে, সেকশন 5ত ইতিমধ্যে কোয়া হয়েছে, এই রিজার্ভেশন বিলখনের সেকশন 5ত কোয়া হয়েছে, সমষ্টির পুনর্নির্ধারণ নকরাক বা সমষ্টির সংখ্যা বৃদ্ধি নকরাক বর্তমান যে 543টা সমষ্টি আছে, এই 543টার সমষ্টিরে পুনর্নির্ধারণ করে ইয়ার মাজতে 33% আসন মহিলার কারণে নির্ধারিত বা সংরক্ষণ করবা যায়, অর্থাৎ সেকশন 5 যদি প্রযোজ্য করবা যায় ওমেন রিজার্ভেশন লৰ বা ওমেন রিজার্ভেশন এক্টর বা 104 এমেন্ডমেন্ট অফ কনস্টিটিউশনের যদি সেকশন 5.5 রূপায়ণ করবা যায়, তেতিয়া সমষ্টির পুনর্নির্ধারণ 2029ৰ আগত নকরাক, অর্থাৎ 2029ৰ আগত সমষ্টির পুনর্নির্ধারণ করে সমষ্টির সংখ্যা বৃদ্ধি নকরাক মহিলা সংরক্ষণের বিষয়সমূহ রূপায়ণ করবা যায়, এই বস্তুটি এই মুহূর্তলকে ক্লিয়ার হল। আর শেষ কথাটো কই যাও, অন্ত করিম, সমষ্টির যদি পুনর্নির্ধারণ করা হয় তেতিয়া বিজেপি বেনিফিটেড হব, এই যুক্তিটো প্রদর্শন করবলে এক তথ্য প্রদান করিম।
যদিহে বৰ্তমান লোকসভাত আছে 543খন আসন, 543খন আসনত যি ভোট শ্বেয়াৰ আছে, ভোট শ্বেয়াৰ যদি আমি ষ্টেটিক কৰি ৰাখোঁ, স্থিৰ কৰি ৰাখিলোঁ, ভোট শ্বেয়াৰ আমি ষ্টেটিক কৰি ৰাখিলোঁ, বৰ্তমান আমাৰ যিমান জনসংখ্যা, আমি সেই জনসংখ্যাসমূহ যদি সমানুপাতিক ৰূপত ডিষ্ট্ৰিবিউট কৰি দিওঁ, তেতিয়া বিজেপি প্লাছৰ গেইন হ'ব 3%, অৰ্থাৎ 15 আসন আৰু ইণ্ডি এলায়েন্সৰ, অৰ্থাৎ ইণ্ডি বুলিয়ে মই লিখিলোঁ, ইণ্ডি এলায়েন্সৰ লষ্ট হ'ব 2%। গতিকে ইয়াৰ পৰাই গম পোৱা যায়, যদিহে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হয় 2026ৰ পিছত আৰু 2029ৰ আগত, তেতিয়া বিজেপি লাভান্বিত হ'ব ৰাজনৈতিকভাৱে। আৰু সেই যুক্তিৰ পৰা ক'ব পৰা যায় বিজেপিয়ে জনগণনা, বিশেষকৈ জনগণনাৰ বিষয়টো পিছুৱাই আছে, যাতে তেওঁলোকে জনগণনা 2026ৰ পিছত অনুষ্ঠিত কৰিব পাৰে। আৰু 2026ৰ পিছত যদি তেওঁলোকে চেঞ্চাছ অনুষ্ঠিত কৰে, মই CEN বুলি লিখিলোঁ, তেতিয়া এই চেঞ্চাছৰ ভিত্তিত 2029ৰ পূৰ্বে তেওঁলোকে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব পাৰিব। আৰু সেইধৰণে যদি সমষ্টি পুনৰ নিৰ্ধাৰণ কৰে, নৰ্থ ইণ্ডিয়াৰ যিবোৰ ৰাজ্য, সেই ৰাজ্যসমূহত সাংসদৰ সংখ্যা বৃদ্ধি পাব। আৰু নৰ্থ ইণ্ডিয়া যিহেতু বিজেপি শক্তিশালী, সেই সাংসদসকলৰে বিজেপিয়ে 2029ৰ বৈতৰণি পাৰ কৰাৰ চেষ্টা কৰিব পাৰে। এই বিষয়টো প্ৰাসংগিক, কাৰণ জনগণনা বিজেপিয়ে এতিয়ালৈকে বিজেপি শাসিত কেন্দ্ৰীয় চৰকাৰে কিয় অনুষ্ঠিত কৰা নাই, এই প্ৰশ্নটোৰ যদি আমি বিশ্লেষণ কৰোঁ, উত্তৰ বিচাৰোঁ, তেনে এক ৰাজনৈতিক উদ্দেশ্য কিন্তু আমাৰ চকুত আহি পৰে। কোভিড সৃষ্ট পৰিস্থিতি কিন্তু ইতিমধ্যে অন্ত পৰিছে, 2023 বা 2024ত 2022তো জনগণনা অনুষ্ঠিত কৰিব পৰা গ'ল হয়, কিন্তু এতিয়ালৈকে কৰা নাই। নকৰাৰ কাৰণটো এইটোৱেই নেকি? আপোনালোকে কিভাবে আমাৰ সৈতে সংযুক্ত হ'ব পাৰে, মন্তব্য কৰিব পাৰে, কিছু পৰিসংখ্যাৰে বিশ্লেষণ আগবঢ়াব বিচাৰিলোঁ। আপোনালোকে কেনে পালে এই বিশ্লেষণ চাব, আমাক মন্তব্য কৰিব, বা অনাগত সময়ত আমাৰ পৰা কি বিষয়ত বিশ্লেষণ আগ বিচাৰে সেই সন্দৰ্ভতো মন্তব্য কৰিব পাৰিব। বাকী অন্যান্য খবৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।